আজি হাজাৰ হাজাৰ মাইনৰিটি সম্প্ৰদায়ৰ লোক ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে আৰু মোদীজীয়ে যিমানখিনি কাম কৰিছে আৰু সেইটোত আজি মুছলমান সমাজ সম্পূৰ্ণৰূপে বিশ্বাসত লৈছে আৰু আজি লোকেল এমএলএ আজি কেইদিনমান আগতে এটা খুব মাৰাত্মক কথা কৈছিল যে বিজেপিয়ে কোৰাণ শ্বৰীফ জ্বলাই দিছে বুলি আজি আমি ভিডিঅ'টো পাইছোঁ ইয়াৰ ওপৰত বিশিষ্ট ব্যৱস্থা লোৱাৰ কাৰণে আমি ব্যৱস্থা হাতত ল'ম কেনেকুৱা ধৰণৰ কথা আজি মুছলমান সমাজৰ ভোট পাবলৈ কাৰণে মিছা কথা বিজেপিক এটা বদনাম কৰে যে কোৰাণ শ্বৰীফ বিজেপিয়ে এনেকুৱা এনেকুৱা কৰিছে বুলি তো গতিকে সেইবিলাক আশ্ৰয় ল'ব নালাগে আজি বিজেপিয়ে যিখিনি কাম কৰিছে তাত কংগ্ৰেছে তেখেতসকলে কি কৰিম বুলি ক'বলৈ কাৰণে উপায় নাই কাউণ্টাৰ দিবলৈ নাই আজি যিগৰাকী এম পি ইয়াতে 5 বছৰৰ কাৰণে কৰি পেলালে কৰোণাৰ সময়ত এবাৰ দেখা নিদিলে বানপানীৰ সময়ত এবাৰ দেখা নিদিলে মানুহৰ বিপদৰ সময়ত ফোন কৰিলে নাপায় বেমাৰ আজাৰ হ'লে তেখেতে একো এটা সা সুবিধা নিদিয়ে তেনেক্ষেত্ৰত কংগ্ৰেছক সম্পূৰ্ণৰূপে ইয়াৰ পৰা বহিষ্কাৰ কৰিছে আগন্তুক দিনত চাব মুছলমান সমাজৰ আমি 80% ভোট এইবাৰ পাম নগাঁও লোকসভাত আৰু এইবাৰ আমি কংগ্ৰেছক বহুত পিছত থৈ যাম আৰু কংগ্ৰেছে এইবাৰ গম পাব মুছলমান সমাজক বাৰে বাৰে প্ৰতাৰণা কৰাৰ ফল এইবাৰ মুছলমান সমাজে তেখেতসকলক কংগ্ৰেছৰ যিটো দল তাক দেখুৱাই দিব যে কংগ্ৰেছে যে কিমানবাৰ ঠগিলে এইবাৰ মুছলমান সমাজেও কংগ্ৰেছক ঠগিব বাৰে বাৰে কংগ্ৰেছে মুছলমান সমাজক ঠলিছিলে এইবাৰ কিন্তু মুছলমান সমাজে কংগ্ৰেছক ঠগিব আৰু বিজেপিৰ ভাৰতীয় জনতা পাৰ্টীৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত যেনেকৈ কাম হৈছে ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ টাইমত যেনেকৈ কাম হৈছে আজি ৱাটাৰ ৰিচোৰ্চ মিনিষ্টাৰ পীযুষ হাজৰিকাই আমি যোৱা এসপ্তাহ আগত মিটিং কৰোঁতে 10 দিনৰ ভিতৰত কাম আৰম্ভ কৰিম বুলি কৈছিলে এই ৱাটাৰ ৰিচোৰ্চৰ যিটো বান প্ৰটেকশ্যন গৰাখহনীয়া ৰোড আৰু বানপানী নহ'বলৈ কাৰণে মাথাউৰিৰ 3 দিনত কাম আৰম্ভ কৰিছে আজি তেনেকুৱা এটা কোনো চৰকাৰ আমি দেখা নাই 10 দিনত কাম আৰম্ভ কৰিম বুলি কৈ 3 দিনত কাম আৰম্ভ কৰা গতিকে আজি মুছলমান সমাজ সম্পূৰ্ণৰূপে ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষত আহিছে আৰু নগাঁৱৰ লোকসভাত মই আকৌ কৈছোঁ যে 80% মুছলমান সমাজে এইবাৰ ভাৰতীয় জনতা পাৰ্টীক ভোট দিব আৰু বিপুল ভোটত এইবাৰ আমি নগাঁও লোকসভা সমষ্টি জিকিম না কংগ্ৰেছ আৰু এআইডিএছৰ ৰিলেচন আপোনালোকে জানে জানে না নাজানে জানে না নাজানে 2021 চনত কংগ্ৰেছ আৰু এআইডিএফে নিকাহ কৰিছিলে কৰিছিলে নে নাই 2021 চনত নিকাহ হৈছিলে নাই কংগ্ৰেছ আৰু এআইডিএফৰ একেলগে মিলি ইলেকশ্যন খেলিছে আকৌ যেতিয়া ইলেকশ্যন হাৰিলে আকৌ তালাক দি দিলে এতিয়া বিজেপিয়ে ট্ৰিপল তালাক বন্ধই কৰি দিলে এতিয়া এ আই ডি এফ আৰু কংগ্ৰেছৰ তালাক নহ'ব এটা চবেই গম পাই গৈছে এতিয়া ইলু ইলু কৰি আছে দুইজনে এতিয়া কংগ্ৰেছ আৰু এ আই ডি এফ হয়নে নহয় এতিয়া ইলু ইলু কৰাটো গোটেই মানুহে গম পাইছে গতিকে এতিয়া এ আই ডি এফ আৰু কংগ্ৰেছৰ যিটো যে মিয়া বিবি ৰিলেশ্যন চবেই জানে তো গতিকে তালাক দিব আকৌ বিয়া পাতিব এইটো কেনেকুৱা কথা হয়নে নহয় আগতেও একবাৰ হৈছিলে তাৰপিছত তালাক দিলে একে বেলেগে খেলিলে আকৌ 21ত নিকাহ কৰিলে আকৌ হেৰি হ'ল এইবিলাক মানে তেখেতসকলৰ এটা ভাল অলপ মানে কি হয় মাজে মাজে সিহঁতৰ প্ৰেম হয় আকৌ বিয়া পাতে আকৌ কিবা কাজিয়া লাগে আকৌ এৰি দিয়ে তালাক এইবাৰ এইবাৰ কিন্তু ৰাইজে গম পাইছে এইবাৰ এ আই ডি এফ আৰু কংগ্ৰেছ দুয়োটাকে মিলাই এটা বস্তাত ভৰাই ব্ৰহ্মপুত্ৰ নদীত দলিয়াই দিব ন বিজেপি কোৰাণ শ্বৰীফ জ্বলাটোক তেওঁ প্ৰমাণ দিয়ক আমিতো কেছ ফাইল কৰোঁ মই আজিয়ে ভিডিঅ'টো গম পাইছোঁ আমি এতিয়া এডভকেটৰ লগত কথা পাতি আছোঁ তেখেতৰ এইটো কোনটো ছেকশ্যনত দি পেলাই আমি কেছ দিব পাৰে তেওঁতো এৰেষ্ট হ'ব মিছা কথা প্ৰমাণ দিয়ক মিছা কথা এটা বিজেপিৰ এগেইনষ্টত কেনেকৈ ক'ব পাৰে আপোনাৰ সুৰজৰ বিৰুদ্ধে বহুত মন্তব্য দিয়া তেওঁ বন্দুকধাৰী মানুহ আছিল এসময়ত এনেধৰণৰ মন্তব্য দিছে বন্দুকধাৰী ধৰাটো কি বন্দুকধাৰী কোনে নাই ধৰা এইটো বন্দুকধাৰী নধৰা মানুহ ইয়াত আছে নেকি কোনোবা চবেই বন্দুক ধৰিছে কোনোবাই কি কয় এইটো পূজাৰ ফটকা বজাবলৈ সেইটো বন্দুক ধৰিছে কেতিয়ামানে কিছুমানে জংঘলত থাকি পেলাই বন্দুক ধৰিছে কিছুমানে আৰ্মিত থাকি বন্দুক ধৰিছে কিছুমানে চি আৰ পি হৈ বন্দুক ধৰিছে বন্দুকধাৰী এইবিলাক তেনেকুৱা কথাটো চাওক এতিয়া আমি যি শান্তি ইয়াত আহিছে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত কোনো বন্দুকধাৰী চন্দুধাৰী কথা নাই আজি কোনোবাই যদি গণ্ডগোল কৰক সি খ্ৰীষ্টানেই হওক মুছলিমেই হওক হিন্দুৱেই হওক তাৰ ওপৰত একশ্যন হ'ব আৰু লগে লগে একশ্যন কৰি তাক আমি যিটো শাস্তি দিব লাগে দিম আপোনালোকে দেখিছে অসমত কোনো ধৰণৰ গণ্ডগোল আমি হ'ব দিয়া নাই যিমান সংগঠন আছিলে চবেই হাতিয়াৰ ঢালি দিলে শান্তি চুক্তিত আলোচনা কৰিলে শান্তি চুক্তিত আলোচনাক চাইন কৰি পেলাই এতিয়া অসমত শান্তি হৈছে ইয়াৰ পিছত আৰু এতিয়া তেখেতসকলে কি কংগ্ৰেছে আকৌ কি এই অসমত অশান্তি হোৱা বিচাৰে নেকি শান্তি প্ৰতিষ্ঠা হৈছে প্ৰথমতে কওক যে পিছ একৰ্ড হৈছে অসমত সেইটো কাৰণে হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক চেলুট কৰিছোঁ কিয় নকয় লাজ পায় নেকি কংগ্ৰেছে কংগ্ৰেছৰ দিনত বম ফুটে কংগ্ৰেছৰ দিনত নেলি ঘটনা হয় হাজাৰ হাজাৰ মুছলমান মানুহ মৰে সেইখিনি কথা কেলে নকয়
কংগ্রেসৰ দিনত কুকুৰাছৰত কিমান মানুহ মুছলমান মানুহ মৰিছে এটো কথা কেলে নকয় কংগ্রেসৰ দিনত কিমান জায়গাত আন্দোলন হৈ পেলাই মানুহ মৰিছে তাত কেলে নকয় এইখিনি কথা কব লাগে এটা কবলে কোন ভাই বন্দুক ধৰিছে কিবা ধৰিছে তেওঁ ইমান কিমান গা খজুৱাই আছে এতিয়া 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 সুরেশ বৰা কংগ্রেসত থাকার সময়ত একো দিগদাৰ নাই কংগ্রেসৰ তিনিবাৰ টিকেট দিলে হেতু কি মুখত তেহেঁতৰ কিবা এটা বেলেগ অমৃতবাণী লগাই থৈ দিছে নেকি এই যেতিয়া যাব কিয়া কব যেতিয়া মন যায় তেতিয়া কথা ক'লে নহ'ব নহয় এতিয়া আসিফ নাজাৰে যিখিনি কথা কৈছে কোরআন শরীফ জ্বলোৱা বুলি বিজেপি প্রমাণ নহলেতো গ্রেপ্তার হব তাতটো আমি যেটো আইনে যি কথা কব হয় না নয় এইটো মুসলমান সমাজক অপমান করেছে তেওঁ কোরআন শরীফ জ্বলাইছে বুলি কয় প্রমাণ দিয়ক যদি আমি তেনেকা কাম করেছো বুলি কলে মই বিজেপিও এরিম রাজনীতিও এরিম কিন্তু তেনেকুৱা ধৰণৰ কথা কব নাপায় মুসলমান সমাজক অন্যায় কৰিব নাপায় অপমান কৰিব নাপায়।